এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো জিন্তিৰাণী ডেকাই। এতিয়াৰ প্ৰধান বাতৰি কেইটি হৈছে গুৱাহাটীত অনুষ্ঠিত Y20ৰ প্ৰাৰম্ভিক সন্মিলনৰ আজি সামৰণি। ৰাজ্যৰ চাৰিখন জিলা সামৰি আজিৰ পৰা পৱন হংস লিমিটেডৰ হেলিকপ্টাৰ সেৱা মুকলি। শিক্ষা বিভাগত খালী হৈ থকা পদসমূহ শীঘ্ৰে পূৰণ কৰা হ'ব বুলি শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ প্ৰকাশ। ত্ৰিপুৰা বিধানসভা নিৰ্বাচনৰ বাবে জ্যেষ্ঠ নাগৰিক আৰু দিব্যাংগ ভোটদাতাৰ ঘৰৰ পৰা ভোটদান প্ৰক্ৰিয়া আজি আৰম্ভ। মেঘালয় আৰু নাগালেণ্ডৰ বিধানসভা নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়াৰ অন্ত। আৰু ধেমাজিত 10 ফেব্ৰুৱাৰীৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশন। ভাৰতৰ অধ্যক্ষতাত চলি থকা G20 কাৰ্যসূচীৰ অধীনত গুৱাহাটীত অনুষ্ঠিত Y20ৰ প্ৰাৰম্ভিক সন্মিলনৰ আজি সামৰণি পৰিব। এই সন্মিলনত অনুষ্ঠিত সকলো আলোচনাৰ সবিশেষ সামৰি ভৱিষ্যৎ কাৰ্যপন্থা নিৰ্ধাৰণ কৰাৰ উদ্দেশ্যে আজি এখন শ্বেতপত্ৰ প্ৰকাশ কৰা হ'ব। ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ উপস্থিতিত কেন্দ্ৰীয় ক্ৰীড়া আৰু যুৱ পৰিক্ৰমা মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে শ্বেতপত্ৰখন মুকলি কৰিব। শ্বেতপত্ৰখনত কেইবাটাও বিষয় সামৰি লোৱা হ'ব। উল্লেখযোগ্য যে কালি অনুষ্ঠিত আপোনাৰ মন্ত্ৰীৰ সৈতে আপোনাৰ আলোচনা শীৰ্ষক আলোচনাত অংশগ্ৰহণ কৰি কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে কয় যে ভাৰতত অনুষ্ঠিত Y20ৰ শীৰ্ষ সন্মিলনে যুৱকেন্দ্ৰিক প্ৰচেষ্টা আৰু যুৱ প্ৰজন্মৰ ধাৰণাৰে গ্ৰহণ কৰা নীতিগত ব্যৱস্থাসমূহ প্ৰদৰ্শনৰ সুবিধা প্ৰদান কৰিব। ভাৰতৰ যুৱ প্ৰজন্মৰ শক্তিয়ে সামাজিক, অৰ্থনৈতিক, পৰিৱেশগত উন্নয়নৰ লগতে প্ৰযুক্তিগত উদ্ভাৱনৰ এটা নতুন যুগৰ সূচনা কৰিব বুলিও তেওঁ উল্লেখ কৰে। বিশ্ববাসীয়ে এতিয়া ভাৰতে গ্ৰহণ কৰা নেতৃত্ব সূক্ষ্ম দৃষ্টিৰে পৰ্যবেক্ষণ কৰিছে বুলি উল্লেখ কৰি তেওঁ কয় যে বিশ্ববাসীৰ ভাৰতৰ প্ৰতি থকা পূৰ্বৰ ধাৰণা সলনি হৈছে। Y20 সন্মিলনে যুৱ প্ৰজন্মক সুবৰ্ণ সুযোগ প্ৰদান কৰিছে বুলি প্ৰকাশ কৰি তেওঁ কয় যে বিশ্বৰ বিভিন্ন দেশৰ প্ৰতিনিধিক লৈ অনুষ্ঠিত এই সন্মিলনৰ বিশেষ তাৎপৰ্য আছে। তেওঁ লগতে কয় দেশৰ উন্নয়নৰ বিভিন্ন দিশত নীতি প্ৰণয়নৰ ক্ষেত্ৰত যুৱ প্ৰজন্মক জড়িত কৰোৱাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰা হৈছে। যুৱ প্ৰজন্মৰ দেশৰ উন্নয়নৰ ক্ষেত্ৰত সৰ্বাধিক অংশীদাৰিত্ব আছে বুলিও তেওঁ কয়। Y20ৰ এই কাৰ্যসূচীত নিজৰ চিন্তা চৰ্চা বিকাশৰ সুযোগ হিচাপে ব্যৱহাৰ কৰি শক্তিশালী ভাৰত নিৰ্মাণৰ দিশত নিজক উৎসৰ্গিত কৰিবলৈ শ্ৰীঠাকুৰে যুৱ প্ৰজন্মক আহ্বান জনায়। আকাশবাণীৰ সংবাদদাতাৰ সৈতে হোৱা বাৰ্তালাপত শ্ৰীঠাকুৰে কয় যে অসম তথা উত্তৰ পূৰ্বাঞ্চলত শান্তি প্ৰতিষ্ঠাৰ হাত ধৰি অঞ্চলটোৰ সৰ্বাংগীন বিকাশ সাধন সম্ভৱপৰ হৈছে। G20 আৰু Y20 কাৰ্যসূচীৰ অধীনত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ অন্যান্য ৰাজ্যসমূহে বিশ্ববাসীৰ সন্মুখত নিজৰ গৌৰৱময় ঐতিহ্য আৰু সংস্কৃতিৰ উপাদানসমূহ প্ৰদৰ্শনৰ সুবিধা লাভ কৰিব বুলি শ্ৰীঠাকুৰে কয়। G20 আৰু Y20 কাৰ্যসূচীৰ অধীনত ভাৰতবৰ্ষৰ উন্নয়ন আৰু প্ৰগতিৰ ছবিখন বিশ্বৰ সন্মুখত উন্মোচন কৰিব পৰা যাব বুলিও মন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে। আনহাতে ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান গুৱাহাটীত অনুষ্ঠিত এই সন্মিলনৰ প্ৰথমখন আলোচনা সত্ৰত কালি শান্তি প্ৰতিষ্ঠা আৰু যুদ্ধহীন যুগৰ সূচনা বিষয়ত আলোচনা কৰা হয়। এই সত্ৰত কেন্দ্ৰীয় পথ পৰিবহণ আৰু ৰাষ্ট্ৰীয় ঘাইপথ দপ্তৰৰ ৰাজ্যমন্ত্ৰী তথা প্ৰাক্তন সেনাধ্যক্ষ অৱসৰপ্ৰাপ্ত জেনেৰেল BK সিং, সাংসদ তেজস্বী সূৰ্য, অসমৰ আৰক্ষী সঞ্চালক প্ৰধান GP সিঙকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী BK সিঙে কয় যে শান্তি প্ৰক্ৰিয়া স্থাপনৰ ফলশ্ৰুতিত অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ সৰ্বাংগীন বিকাশ সাধন সম্ভৱপৰ হৈছে। দিনটোৰ দ্বিতীয়খন আলোচনা সত্ৰত উদ্ভাৱনী কৌশল আৰু কৰ্ম উদ্যোগৰ ভৱিষ্যৎ সন্দৰ্ভত আলোচনা কৰা হয়। ইয়াত দেশৰ কেইবাগৰাকীও আগশাৰীৰ উদ্যোগী আৰু শিক্ষাবিদে অংশগ্ৰহণ কৰে। পৱন হংস লিমিটেডে ৰাজ্যৰ চাৰিখন জিলা সামৰি আজিৰ পৰা হেলিকপ্টাৰ সেৱা আৰম্ভ কৰিব। গুৱাহাটী, ডিব্ৰুগড়, যোৰহাট আৰু তেজপুৰৰ মাজত মুঠ 6টা আকাশী পথত এই হেলিকপ্টাৰ সেৱাৰ সুবিধা থাকিব। কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰালয়ে গ্ৰহণ কৰা উড়ান আঁচনিৰ অধীনত পৱন হংস লিমিটেড নামৰ প্ৰতিষ্ঠানটোৱে পূৰ্বোত্তৰৰ 8খন ৰাজ্যত হেলিকপ্টাৰ সেৱা আগবঢ়োৱাৰ অনুমতি লাভ কৰিছিল। 8খন ৰাজ্যৰ মুঠ 86টা আকাশী পথত পৱন হংসৰ হেলিকপ্টাৰ চলাচল কৰিব। ইয়াৰ প্ৰথম পৰ্যায় হিচাপে আজিৰ পৰা অসমৰ 4খন চহৰৰ 6টা আকাশী পথত এই সেৱা আৰম্ভ হ'ব। ৰাজ্যৰ শিক্ষা বিভাগৰ খালী পদসমূহ শীঘ্ৰে পূৰণ কৰা হ'ব। গোৱালপাৰা জিলাৰ আগিয়াৰ যোগেন্দ্ৰনাথ মেমৰিয়েল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মহাৰজত জয়ন্তীৰ সামৰণি অনুষ্ঠানত শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে কালি এই বিষয়ে প্ৰকাশ কৰে। ডাঃ পেগুৱে কয় যে শিক্ষকৰ প্ৰশিক্ষণ বাধ্যতামূলক।
অসমত শিক্ষকৰ বহু সমস্যা আছে ইতিমধ্যে বহু সমস্যাৰ সমাধান সম্ভৱ হৈ উঠিছে শিক্ষাই সমাজক শৃংখলিত কৰে বিদ্যালয়ৰ শিক্ষাই মূল শিক্ষা বুলিও মন্ত্ৰীগৰাকীয়ে তেওঁৰ বক্তব্যত উল্লেখ কৰে আনহাতে অনাগত দুটা বৰ্ষত ৰাজ্যত উচ্চ প্ৰাথমিক আৰু নিম্ন মাধ্যমিক বিদ্যালয় টেট অনুষ্ঠিত নহয় যদিও হাইস্কুল পৰ্যায়ত টেট হোৱাৰ কথা শিক্ষামন্ত্ৰীগৰাকীয়ে সদৰি কৰে ত্ৰিপুৰা বিধানসভা নিৰ্বাচনৰ বাবে ৰাজ্যখনত আজি জ্যেষ্ঠ নাগৰিক আৰু দিব্যাংগ ভোটদাতাসকলৰ ঘৰৰ পৰা ভোটদানৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব আকাশবাণীৰ সৈতে হোৱা কথা বতৰাত ত্ৰিপুৰাৰ মুখ্য নিৰ্বাচনী বিষয়া কিৰণ গিত্তে কয় যে 8,000 যোগ্য ভোটদাতাই ৰাজ্যখনৰ আসন্ন বিধানসভা নিৰ্বাচনত সেই সুবিধা ব্যৱহাৰৰ বিকল্প বাছনি কৰিছে তেওঁ লগতে প্ৰকাশ কৰা অনুসৰি এই ভোটদাতাসকলৰ ঘৰলৈ গৈ নিৰ্বাচনী বিষয়াৰ দলে তেওঁলোকৰ ভোটদানৰ অধিকাৰ সাব্যস্ত কৰোৱাৰ ব্যৱস্থা কৰিব শ্ৰীগিত্তে ভোটদানৰ অধিকাৰৰ গোপনীয়তা ৰক্ষা কৰিবলৈ ভোটদাতাসকলৰ প্ৰতি আহ্বান জনাইছে ইপিনে সকলো ৰাজনৈতিক দল আৰু প্ৰাৰ্থীয়ে নিৰ্বাচনী সভা আৰু ৰোড শ্বৰ জৰিয়তে ৰাজ্যখনৰ ভোটদাতাসকলৰ মন জয় কৰাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱা দলসমূহৰ জ্যেষ্ঠ নেতাসমূহে ৰাজ্যখনৰ ঠায়ে ঠায়ে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক বাৰ্ষিক অধিৱেশন অহা 10 ফেব্ৰুৱাৰীৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ধেমাজি জিলাৰ চিমেন চাপৰিৰ চেৰেন পথাৰৰ পৰমানন্দ আটা সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হ'বলগীয়া অধিৱেশনৰ বাবে পূৰ্ণ পৰ্যায়ৰ প্ৰস্তুতি চলিছে প্ৰায় 10,00,000 ভকত বৈষ্ণৱৰ আগমন হোৱাৰ সম্ভাৱনা থকা এই অধিৱেশনৰ মুখ্য অতিথি হিচাপে ৰাজ্যপাল অধ্যাপক জগদীশ মুখী উপস্থিত থাকিব আনহাতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিশেষ সন্মানিত অতিথিৰূপে উপস্থিত থকাৰ লগতে আন কেইবাজনো বিশিষ্ট ব্যক্তিকো অধিৱেশনলৈ আমন্ত্ৰণ জনোৱা হৈছে অধিৱেশনৰ মুকলি সভাৰ মুখ্য অতিথি হিচাপে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ লগতে আন কেইবাগৰাকীও মন্ত্ৰী উপস্থিত থাকিব অন্যান্য কাৰ্যসূচীৰ লগতে অধিৱেশনত সাংস্কৃতিক সমাৰোহো অনুষ্ঠিত হ'ব শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী আৰু নিউজ অন AIR এপযোগেও শুনিব পাৰিব ভাৰতীয় চাৰ্টাৰ্ড একাউণ্টেণ্টছ প্ৰতিষ্ঠানৰ উত্তৰ গুৱাহাটীৰ বৰবংশৰ উত্তৰ ফুলুং অঞ্চলত প্ৰস্তাৱিত উৎকৃষ্টতা কেন্দ্ৰৰ ভূমিপূজন আজি কৰা হ'ব অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা সন্মানীয় মুখ্য অতিথিৰূপে উপস্থিত থাকিব গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী অশোক সিংঘাল সন্মানীয় অতিথিৰূপে অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ মনসুখ মাণ্ডাভিয়াই কৈছে যে চৰকাৰে দেশৰ সকলো চৰকাৰী চিকিৎসালয়তে সংহত ঔষধ কেন্দ্ৰ স্থাপন কৰিব এই কেন্দ্ৰই আয়ুৰ্বেদিক আৰু আধুনিক ঔষধেৰে ৰোগীক সেৱা আগবঢ়াব নতুন দিল্লীৰ ছফদৰজং চিকিৎসালয়ত কালি এটা সংহত ঔষধ কেন্দ্ৰ আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে যুটীয়াভাৱে উদ্বোধন কৰি স্বাস্থ্যমন্ত্ৰী মাণ্ডাভিয়াই এইদৰে কয় তেওঁ কয় যে জনসাধাৰণৰ সুস্বাস্থ্যই যিকোনো দেশক সমৃদ্ধিশালী কৰি তুলিব পাৰে আনহাতে কেন্দ্ৰীয় আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে স্বাস্থ্য আৰু আয়ুষ মন্ত্ৰালয়ে একেলগে সংহত ঔষধ কেন্দ্ৰৰ যোগেৰে ৰোগীলৈ আয়ুৰ্বেদিক আৰু আধুনিক ঔষধৰ যোগান ধৰি সেৱা আগবঢ়াব আয়ুষ্মান ভাৰত ডিজিটীয় মিছনৰ অধীনত অভিলেখ সংখ্যক 20 কোটিৰো অধিক স্বাস্থ্য একাউণ্ট খোলা হৈছে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী মনসুখ মাণ্ডাভিয়াই কালি টুইটাৰযোগে এই কথা সদৰি কৰে মন্ত্ৰীগৰাকীয়ে ইয়াক নতুন ভাৰতৰ নতুন সাফল্য বুলি অভিহিত কৰে তেওঁ কয় যে নৰেন্দ্ৰ মোদী চৰকাৰে দেশৰ ডিজিটীয় স্বাস্থ্যসেৱা ব্যৱস্থা শক্তিশালী কৰাৰ বাবে চেষ্টাৰ অকণো ত্ৰুটি কৰা নাই আয়ুষ্মান ভাৰত ডিজিটীয় মিছনৰ অধীনত জনসাধাৰণে আয়ুষ্মান ভাৰত স্বাস্থ্য একাউণ্টৰ জৰিয়তে নিজৰ স্বাস্থ্য সম্পৰ্কীয় তথ্যপাতি ডিজিটীয়ভাৱে সংৰক্ষণ কৰিব পাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2021 চনৰ ছেপ্টেম্বৰত এই অভিযানৰ শুভাৰম্ভ কৰিছিল অহা 20 ফেব্ৰুৱাৰীৰ পৰা 20 মাৰ্চলৈ ৰাজ্যত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা অনুষ্ঠিত হ'ব ৰাজ্যৰ 856টা পৰীক্ষা কেন্দ্ৰত কলা বিজ্ঞান বাণিজ্য শাখাৰ মুঠ 342,879 পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব ইফালে শিক্ষা সংসদে সুচাৰুৰূপে পৰীক্ষা সম্পন্ন কৰিবলৈ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে ইতিমধ্যে প্ৰতিটো পৰীক্ষা কেন্দ্ৰলৈ সংসদে প্ৰৱেশ পত্ৰ আৰু পৰীক্ষাৰ উত্তৰ বহী প্ৰেৰণ কৰিছে অনুৰূপ ধৰণে অহা সপ্তাহৰ ভিতৰত প্ৰতিখন জিলাৰ সদৰ থানালৈ প্ৰশ্নকাকত প্ৰেৰণ কৰা হ'ব বুলি শিক্ষা সংসদে সদৰি কৰিছে আনহাতে বিগত বছৰসমূহৰ দৰে এইবেলিও পৰীক্ষা কেন্দ্ৰত মোবাইল ইলেক্ট্ৰনিক ঘড়ী কেলকুলেটৰকে ধৰি সকলো ইলেক্ট্ৰনিক সামগ্ৰী নিষিদ্ধ কৰা হ'ব পৰীক্ষা অনুষ্ঠিত হোৱা সময়ত প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে 144 ধাৰা জাৰি কৰা হ'ব বুলি শিক্ষা সংসদৰ পৰীক্ষা নিয়ন্ত্ৰকে জানিবলৈ দিছে
মেঘালয়ের আসন্ন বিধানসভা নির্বাচনৰ বাবে মনোনয়ন পত্র দাখিলৰ প্ৰক্ৰিয়া কালি সামৰণি পৰে নির্বাচন আয়োগৰ তথ্য অনুসৰি ৰাজ্যখনৰ আসন্ন নির্বাচনৰ বাবে 379 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে ইয়াৰ ভিতৰত 342 গৰাকী পুৰুষ আৰু 37 গৰাকী মহিলা প্ৰাৰ্থী আছে মনোনয়ন পত্ৰসমূহ আজি পৰীক্ষা কৰা হ'ব ইচ্ছুক প্ৰাৰ্থীসকলে 10 ফেব্ৰুৱাৰী পৰ্যন্ত মনোনয়ন পত্ৰ প্ৰত্যাহাৰ কৰিব পাৰিব ৰাজ্যখনত 27 ফেব্ৰুৱাৰীত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব ইপিনে নাগালেণ্ড বিধানসভাৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়াৰ কালি অন্ত পৰে কালি অন্তিম দিনা 101 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰাকে ধৰি ৰাজ্যখনত এইবাৰৰ নিৰ্বাচনৰ বাবে মুঠ 225 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে প্ৰাৰ্থীসকলৰ মাজত 4 গৰাকী মহিলা প্ৰাৰ্থীও আছে মনোনয়ন পত্ৰ পৰীক্ষা প্ৰক্ৰিয়া আজি আৰম্ভ হ'ব প্ৰাৰ্থীসকলে মনোনয়ন পত্ৰ 10 ফেব্ৰুৱাৰীৰ ভিতৰত প্ৰত্যাহাৰ কৰিব পাৰিব ৰাজ্যখনত অহা 27 ফেব্ৰুৱাৰীত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু 2 মাৰ্চত ভোটগণনা কৰা হ'ব উত্তৰ পূব সীমান্ত ৰেলৱে যাত্ৰীৰ অতিৰিক্ত ভিৰ নিয়ন্ত্ৰণ কৰিবলৈ গুৱাহাটী আৰু ৰাজকোটৰ মাজত দুটাকৈ যাত্ৰাৰ বাবে বিশেষ ৰেল চলাচল কৰোৱাৰ সিদ্ধান্ত লৈছে এই ৰেলখনে কাইলৈ আৰু 15 ফেব্ৰুৱাৰীত পুৱা 9 বজাত গুৱাহাটীৰ পৰা যাত্ৰা আৰম্ভ কৰি 10 আৰু 17 ফেব্ৰুৱাৰীৰ সন্ধিয়া 7:10 ৰাজকোটত উপস্থিত হ'ব আনহাতে 11 আৰু 18 ফেব্ৰুৱাৰীত ৰাজকোট এৰিবলগীয়া ৰেলখনে 13 আৰু 20 ফেব্ৰুৱাৰীত গুৱাহাটী পাবহি এই বিশেষ ৰেল নিউ বঙাইগাঁও নিউ কোচবিহাৰ নিউ জলপাইগুৰি কাটিহাৰ উজ্জয়িনী আৰু আহমেদাবাদ জংচন হৈ চলিব ৰেলখনত 20টা ডবা থাকিব ভাৰতীয় ৰিজাৰ্ভ বেংকে আজি 2022-2023 বিত্তীয় বৰ্ষৰ অন্তিমটো দ্বিমাসিক মুদ্ৰানীতি ঘোষণা কৰিব আৰ বি আইৰ গৱৰ্ণৰ শক্তিকান্ত দাসৰ অধ্যক্ষতাত সোমবাৰে ছজনীয়া মুদ্ৰানীতি কমিটীৰ বৈঠক আৰম্ভ হৈছে আলোচনাৰ অন্তত আজি দিনৰ 10 বজাত মুদ্ৰানীতি ঘোষণা কৰাৰ সম্ভাৱনা আছে ৰাজ্যৰ এগৰাকী বিশিষ্ট আলোক সম্পদকাৰী তথা ৰাজ্য চৰকাৰৰ শিল্পী বঁটাপ্ৰাপক হীৰামন গোস্বামীৰ কালি নিশা জাপৰিগুগৰ নিজা বাসভৱনত মৃত্যু হয় মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 88 বছৰ এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন আগবঢ়াইছে যদুমণি শইকীয়াই তুৰস্ক আৰু ছিৰিয়াত ভূমিকম্পৰ পাছত আৰম্ভ হোৱা উদ্ধাৰ অভিযান গুৱাহাটীত অনুষ্ঠিত Y20 সন্মিলন ত্ৰিপুৰাত কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচাৰ অভিযান বাল্য বিবাহৰ ঘটনাত গ্ৰেপ্তাৰৰ সংখ্যা বৃদ্ধি আদি ভিন ভিন বিষয়ৰ বাতৰিয়ে গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত স্থান লাভ কৰিছে 40,000 অতিক্ৰম কৰিব তুৰ্কী ছিৰিয়াত ভূমিকম্পত মৃত্যুৰ সংখ্যাই এই শিৰোনামেৰে বাতৰি এটাৰ প্ৰথম পৃষ্ঠাত মুখ্য বাতৰিৰ স্থান দিছে অসমীয়া প্ৰতিদিন কাকতে দৈনিক অসম কাকতৰ শিৰোনাম তুৰস্ক ছিৰিয়াত চৌদিশে শৱদেহৰ শাৰী মৃতৰ সংখ্যা 5,000+ আমাৰ অসম কাকতৰ শিৰোনাম 5,000 অতিক্ৰম মৃতৰ সংখ্যা ভগ্নাৱশেষৰ মাজত অভিযান অব্যাহত গুৱাহাটীত অনুষ্ঠিত G20ৰ অধীনত Y20ৰ সন্মিলনত কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে অংশগ্ৰহণ কৰা বিষয়ে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰা দি আছাম ট্ৰিবিউন কাকতৰ বাতৰিটোৰ শিৰোনাম ইউথ প্লে কি ৰোল ইন নেশ্যনচ গ্ৰ'থ ঠাকুৰ একেটা বাতৰিৰ দ্য চেণ্টিনেল কাকতৰ শিৰোনাম 21st century ইজ অফ ইউথ ঠাকুৰ আমাৰ ইতিহাস গোলামীৰ নহয় কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ সিং ঠাকুৰৰ এই মন্তব্যৰে Y20ৰ বাতৰিটো শিৰোনাম দিছে দৈনিক জনমভূমি কাকতে একবিংশ শতিকা হৈছে যুৱ প্ৰজন্মৰ শতিকা অনুৰাগ সিং ঠাকুৰৰ এই শিৰোনামেৰে Y20 সন্মিলনৰ বাতৰিটোক প্ৰথম পৃষ্ঠাত অসমীয়া খবৰে স্থান দিছে 20 ফেব্ৰুৱাৰীৰ পৰা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া বাতৰিটো নিয়মীয়া বাৰ্তা কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে কাকতখনে 10 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'বলগীয়া শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাতৰিটো প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে আদানীৰ বিতৰ্কক লৈ সদনত উত্তাল পৰিস্থিতিৰ সৃষ্টি হোৱা বাতৰি এটা দৈনিক অগ্ৰদূত কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন ধন্যবাদ গুৱাহাটীত অনুষ্ঠিত Y20ৰ প্ৰাৰম্ভিক সন্মিলনৰ আজি সামৰণি ৰাজ্যৰ 4খন জিলা সামৰি আজিৰ পৰা পৱন হংস লিমিটেডৰ হেলিকপ্টাৰ সেৱা মুকলি শিক্ষা বিভাগত খালী হৈ থকা পদসমূহ শীঘ্ৰে পূৰণ কৰা হ'ব বুলি শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ প্ৰকাশ আৰু ধেমাজিত 10 ফেব্ৰুৱাৰীৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশন পুৱাৰ আঞ্চলিক বাতৰি আজিলৈ ইমানেই